নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ চেনেল জ্ঞানটেক ফুল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' আজি মই লৈছোঁ আপোনাৰ কাৰণে এখন এডভাৰ্টাইজমেণ্ট, আৰু এইখন প্ৰকাশ কৰিছে আপোনাৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জজ ডিমা হাছাও। হাফলঙে এইখন এডভাৰ্টাইজমেণ্ট প্ৰকাশ কৰিছে বিভিন্ন পষ্টৰ ৰিক্ৰুইটমেণ্টৰ কাৰণে। চ' ইয়াতে আপোনাৰ পষ্টবিলাক হৈছে অফিচ পিয়ন, ইয়াত তিনিটা পষ্ট আছে। দুই নম্বৰতে হ'ল কোৰ্ট পিয়ন, ইয়াতে এটা পষ্ট আছে। তিনি নম্বৰতে হ'ল আপোনাৰ পিয়ন এটাচ, ইয়াতে এটা পষ্ট আছে। আৰু ইয়াত এপ্লাই কৰাৰ মোডটো হ'ল অফলাইন, আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে এই পষ্টবিলাকত এপ্লাই কৰিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটো মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিছোঁ, তাৰ পৰা আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি সেইখন ফিল আপ কৰি পেলাই যি পষ্টৰ কাৰণে এপ্লাই কৰে সেইটো এপ্লাই কৰিব পাৰিব। লগতে ইয়াতে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে মিনিমাম কোৱালিফিকেশ্যন আপোনাৰ ক্লাছ 8 পাছ হ'ব লাগিব, আৰু মেক্সিমাম হৈছে আপোনাৰ ক্লাছ 12 আপুনি পাছ হ'ব পাৰে। নেক্সট হৈছে ইয়াতে আপোনাৰ এজ লিমিট, আপোনাৰ বয়স 18 ইয়াৰ্ছতকৈ কম হ'ব নোৱাৰিব আৰু 38 ইয়াৰ্ছতকৈ বেছি হ'ব নোৱাৰিব। আৰু ইয়াত আপাৰ এজ ৰিলাক্সেশ্যন আছে এজ পাৰ গভ ৰুল। আপোনাৰ এপ্লিকেশ্যনখন কালৈকে এড্ৰেছ কৰিব লাগিব ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ ডিমা হাছাও হাফলং, পিন 7888 19ত আপুনি বাই পোষ্ট নাইবা আপুনি বাই হেণ্ড পঠাব পাৰে, কালৈকে পঠাব লাগিব। অফিচ অফ দি ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ ডিমা হাছাও হাফলং। আৰু ইয়াৰ কাৰণে আপোনাৰ লাষ্ট ডেট হৈছে 1 ছেপ্টেম্বৰ 2020। আৰু আপোনাৰ এপ্লিকেশ্যনখনত এইটো মেনশ্যন কৰিবলৈ লাগিব যে আপুনি কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে সেইটো আপুনি মেনশ্যন কৰিব লাগিব। লগতে আপোনাৰ এপ্লিকেশ্যনখনৰ লগত বিভিন্ন ধৰণৰ আপোনাৰ টেষ্টিমনিয়েল নাইবা আপোনাৰ চাৰ্টিফিকেট ছেল্ফ এটেষ্টেড কৰি পেলাই আপুনি ছাবমিট কৰিব লাগিব, যেনেকুৱা আপোনাৰ এজ প্ৰুফ চাৰ্টিফিকেট, এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট, আপ টু ডেট এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰিচেণ্ট চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট যদি আছে আপোনাৰ সেইবিলাক, আৰু আপোনাৰ ৰিচেণ্ট 3 কপিজ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফৰ দিব লাগিব। আৰু ইয়াত আপোনাৰ কি হ'ব, ইয়াত ৰিটেন টেষ্ট নহয়, ইয়াত অকল ভাইভা নাইবা অৰেল টেষ্ট কণ্ডাক্ট কৰা হ'ব। আপোনাৰ 60 মাৰ্কছৰ এই ইণ্টাৰভিউটো হ'ব। আৰু এই ইণ্টাৰভিউ ডেটটো আপোনাৰ এই ৱেবছাইটটোত পিছলৈ মেনশ্যন কৰিব বুলি কৈছে, আৰু যিটো আপোনাৰ লিষ্ট অফ এলিজিবল কেণ্ডিডেট সেইবিলাকো পাই যাব সিহঁতৰ অফিচিয়েল ৱেবছাইটত। নেক্সট আপোনাৰ কৈছে যে কেণ্ডিডেট হেভ টু মেনশ্যন দিয়াৰ মোবাইল নাম্বাৰ ইন দ্য টপ অফ দিয়াৰ এপ্লিকেশ্যন ফৰ্ম, গতিকে এপ্লিকেশ্যন ফৰ্মখনৰ ওপৰত আপোনাৰ মোবাইল নাম্বাৰটো মেনশ্যন কৰিব কৈছে। চ' এইখিনি আছিলে আপোনাৰ এডভাৰ্টাইজমেণ্টখনৰ মেইন কথাখিনি। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, লগতে আমাৰ চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি দিব। আজিলৈকে এইখিনি, আকৌ এটা নতুন ভিডিঅ' লগ পাম। ধন্যবাদ।